Hello friends, যদি আপোনালোকে আফটাৰ ইফেক্টত এনেকুৱা ধৰণৰ বাউন্স টেক্সট এনিমেশ্যন ক্ৰিয়েট কৰিব খোজে তাক কেনেকৈ ক্ৰিয়েট কৰা হয় তাকে আজি শিকিম বলক এতিয়া আমি ভিডিঅ'টো কেনেকৈ ক্ৰিয়েট কৰে আৰম্ভ কৰোঁ মই এটা কম্পোজিশ্যন ক্ৰিয়েট কৰিছোঁ 10 সেকেন্ডত তাতে বাউন্স টেক্সট এনিমেশ্যন বুলি আমি লিখি দিছোঁ বাউন্স ৱৰ্ডটো এটা কি কৰিম ইয়াই যে কার চিনডাল আছে ইয়াতে আমি এবাৰ ক্লিক কৰিম ক্লিক কৰাৰ পিছত ইয়াতে আহিব এনিমেট ইয়াতে ক্লিক কৰি আমি কি আনিম পজিশন আৰু তাৰপিছত এড বুলি আহিব এতিয়া আমি ইয়াতে প্ৰপাৰ্টিছত যাই স্কেল যে আছে এড কৰিম ইয়াতে আহিব আৰু এটা বস্তু আমি এড কৰিম প্ৰপাৰ্টিছত যাই হেতু হৈছে অপাসিটি এই দুটা ইফেক্ট আমি ইয়াতে এড কৰিম পজিশনৰ লগত এটা কি কৰিম একদম ফাৰ্স্ট ফ্ৰেমত আহিম ইয়াতে যোনটো পজিশন আছে পজিশনৰ ভ্যালু 200 কৰিম কাৰণ যোনটো আমাৰ টেক্সট আছে ইয়াৰ সাইজটো ফন্টৰ আমাৰ 200 আছে গতিকে 200 ৰাখিব এতিয়া কি কৰিম স্কেল আমি 0 কৰিম আৰু যোনটো অপাসিটি আছে ইয়াৰ ভ্যালু 0 কৰিম কৰি পিনে ইয়াতে যোনটো ৰেঞ্জ সিলেক্টৰ আছে ইয়াতে ক্লিক কৰিম কৰি পিনে অফসেটত এটা কি ফ্ৰেম দিম আৰু 1.1 সেকেন্ড 12টা ফ্ৰেমত যাম যাই পিনে ইয়াতে আমি এটা কি ফ্ৰেম দিম এটা কি কৰিম এই যোনটো প্ৰথমৰ কি ফ্ৰেম আছে এইটোত আমি ইয়াৰ ভ্যালু কৰি দিম -100 আৰু যোনটো সেকেন্ড কি ফ্ৰেম আছে এইটোত আমি ভ্যালুটো কৰি দিম পজিটিভ মানে 100 এতিয়া আপোনালোকে এনেকুৱা ধৰণৰ এটা ইফেক্ট পাব এতিয়া এই দুটা ইফেক্ট পোৱাৰ পিছত আমি এডভান্সত যাম যাই পিনে ইয়াতে সেভ যে আছে স্কয়াৰৰ জায়গাত ৰ্যাম্প আপ কৰিম ইজ হাই জায়গাত 50 কৰিম আৰু ইয়াতেও ইজ লো জায়গাত 50 কৰিম কৰি পিনে যোনটো আমাৰ এনিমেটৰ আছে এই এনিমেটৰটো কন্ট্ৰোল ডি কৰি ডুপ্লিকেট কৰিম এইটো তাৰপিছত তলত আমাৰ এটা ইফেক্ট এটা আহিব তাৰপিছত কি কৰিম ইয়াতে এনিমেট বুলি আহিছে দেখা পাইছে এটো আমি ওপেন কৰি লম লৈ পিনে ইয়াতে যোনটো অফসেট আছিল ৰেঞ্জ সিলেক্টৰত ইয়াতে আমি অফসেট ক্লিক কৰি এই দুটা কি ফ্ৰেম আমি অকমান আগুৱাই আনি পিনে কি কৰিম ইয়াৰ যোনটো পজিশনৰ ভ্যালু আছে এটো -100 কৰিম আৰু স্কেল যোনটো আছে 150 কৰিম আৰু যোনটো অপাসিটি আছে এটো ডিলিট কৰি দিম তাৰপিছত আপোনালোকৰ এনেকুৱা এটা ইফেক্ট এটা ক্ৰিয়েট হৈ যাব তাৰপিছত আমি এই গটেইখিনি ক্লিক কৰিম কৰি ইউ প্ৰেছ কৰিম কৰি এই গটেইটা কি ফ্ৰেম সিলেক্ট কৰি কিবোৰ্ডত F9 প্ৰেছ কৰিম কৰি বিনে আমি ইয়াতে এটা গ্ৰাফ এডিটৰত যাই ইজিএস কৰিম তাৰপিছত গ্ৰাফ এডিটৰত যোৱাৰ প্ৰয়োজন নাই তাৰপিছত আপোনালোকৰ যোনটো বাউন্স টেক্সট এনিমেশ্যন হেতু ক্ৰিয়েট হৈ যাব এটা চাওক এনেকুৱা ধৰণৰ এটা বাউন্স টেক্সট এনিমেশ্যন ক্ৰিয়েট হৈ গৈছে যদি টেক্সট এনিমেশ্যনটো আপোনালোকৰ কিবা অসুবিধা হয় ক্ৰিয়েট কৰা তেতিয়াহলে কমেন্ট কৰি সুধিব পাৰে আৰু এই ইফেক্টটো যদি ক্ৰিয়েট কৰিব খোজে টিউটোৰিয়েলটো চাওক বাৰে বাৰে আৰু প্ৰেক্টিছ কৰক আজিলৈ এইখিনিয়ে থ্যাংক ইউ